আজি আপোনালোকক মাতাৰ উদ্দেশ্য হৈছে আমি ভাৰত চৰকাৰে স্বাস্থ্যখণ্ডত এক বিশেষ অভিলাষী আঁচনি ইতিমধ্যে ঘোষণা কৰি আছে। তাৰ মাজতে এটা হৈছে আয়ুষ্মান ভৱ কেম্পেইন। অহা 17 ছেপ্টেম্বৰৰ পৰা 15 অক্টোবৰলৈকে কাৰ্যসূচী চলিব। ইয়াৰ মুখ্যতম উদ্দেশ্য হৈছে যে ৰাইজক 100% চৰকাৰী যিসমূহ আঁচনি ইতিমধ্যে স্বাস্থ্যখণ্ডত চলি আছে তাৰ 100% ৰাইজে পাব লাগে, ছেচুৰেশ্যন পইণ্টলৈ আমি নিব লাগে। ইয়াৰ মুখ্যতম তিনিটা ইয়াত পেৰামিটাৰ ধৰি দিছে। এটা নাম দিছে আয়ুষ্মান আপকে দুৱাৰ। তাৰ অৰ্থ হ'ল যে আমাৰ প্ৰত্যেকটো ফিল্ড লেভেল আমাৰ কৰ্মচাৰীয়ে প্ৰতিঘৰ গৃহস্থ ঘৰলৈ যাব, গৈ তেওঁলোকক আয়ুষ্মান যি কাৰ্ড আমাৰ ইতিমধ্যে আমাৰ দিয়া হৈছে, আয়ুষ্মান কাৰ্ড 100% তেওঁলোকে পোৱাটো নিশ্চিত কৰিব। যদি কোনো মানুহে পোৱা নাই তেওঁলোকক এনৰোলমেণ্ট কৰিব, যিসকলৰ নামত ইতিমধ্যে আছে তেওঁলোকক দিব। আৰু আপোনালোকে জানে আয়ুষ্মান কাৰ্ডখন যাৰ ৰেচন কাৰ্ড আছে তেওঁ তাৰ কাৰণে উপযুক্ত, আৰু আয়ুষ্মান কাৰ্ড থকা ব্যক্তিজনে 500,000 টকালৈকে তেওঁ বিনামূলীয়া চিকিৎসা তেওঁ পাব। গতিকে প্ৰত্যেকজন ৰেচন কাৰ্ড থকা মানুহে এইটো যে পায় আয়ুষ্মান কাৰ্ড তাক নিশ্চিত কৰা হ'ব। আৰু এই ক্ষেত্ৰত আমাৰ ইতিমধ্যে আমি আমাৰ ফিল্ড লেভেল ৱৰ্কাৰসকলক আমি সজাগ কৰা হৈছে, মিটিং কৰা হৈছে, ট্ৰেইনিং দিয়া হৈছে, তেওঁলোকে যাব। ইয়াৰ লগতে প্ৰত্যেক ঘৰ গৃহস্থত যাওঁতে আভা আইডি অৰ্থাৎ আয়ুষ্মান আইডিটো তেওঁলোকে ক্ৰিয়েট কৰিব, একেটা হেৰিতে কৰি আহিব। এইটোৰ নাম দিয়া হৈছে আয়ুষ্মান আপকে দুৱাৰ, তেওঁৰ ঘৰত গৈ কৰিব। তাৰপিছতে নেক্সট আমাৰ দিয়া হৈছে আয়ুষ্মান মেলা। আয়ুষ্মান মেলাটো এনেকুৱা এটা হেৰি, আমি যিটো গতানুগতিক আমি স্বাস্থ্য মেলা যিটো কৰি থাকোঁ, এইখন স্বাস্থ্য মেলাই গতানুগতিকতকৈ অলপ বেলেগ হ'ব। এইকাৰণে ইয়াত আমি সকলো মানুহে যাতে আহে, যোগদান কৰে, তেওঁলোকক সজাগ সৃষ্টি কৰিবৰ কাৰণে আমি গাঁও পঞ্চায়তৰ প্ৰতিনিধি ইতিমধ্যে আমি অন্যান্য আমাৰ কৰ্মচাৰীসকল বিভিন্ন ডিপাৰ্টমেণ্টক মাতি আমি আলোচনা কৰিছোঁ যাতে সকলো মানুহ আহে। তাত আমাৰ যি দুটা পৰ্যায়ত পতা হ'ব, এটা হৈছে CHC লেভেলত আৰু এটা আমাৰ যি আপোনাৰ ছাব চেণ্টাৰ আছে, আয়ুষ্মান হেলথ এণ্ড ৱেলনেছ চেণ্টাৰ আছে আৰু PHCবিলাকত হ'ব। তাত আমাৰ স্থানীয় ডক্টৰসকলে ডায়েগনচিছ কৰিব, চিকিৎসাৰ ব্যৱস্থা কৰিব। তাতে মেইনলি হাইপাৰটেনচন, TB, আপোনাৰ ব্লাড চুগাৰ, অন্যান্য যি বেমাৰ, চিকিল চেল এনিমিয়া, এইবিধ ধৰণৰ আপোনাৰ কাৰ্যসূচী তাত থাকিব। ইয়াৰ বাহিৰেও যি আমাৰ CHC লেভেলত যি আমাৰ কাৰ্যসূচী লোৱা হৈছে তাত আমাৰ বিশেষজ্ঞ ডক্টৰ আমি ইতিমধ্যে যোগাযোগ কৰা হৈছে। আপোনাৰ ধুবুৰী আমাৰ মেডিকেল কলেজৰ পৰা বিশেষজ্ঞ ডক্টৰসকল আহিব, তেওঁলোকে CHC লেভেলত ৰোগীসকলক চাব। যদি তাত বিশেষ কিবা তেনেকুৱা ৰোগী আমাৰ ৰেফাৰ কৰিবলগীয়া, ৰেফাৰ পৰ্যন্ত তেওঁলোকে কৰিব আৰু চিকিৎসা তেওঁলোকে প্ৰদান কৰিব। ইয়াৰ পিছৰ কাৰ্যসূচীটো হ'ব আয়ুষ্মান সভা, অৰ্থাৎ প্ৰত্যেকখন গাঁও পঞ্চায়ততে এখন আয়ুষ্মান সভা হ'ব, যিটোৰ হেলথ বিভাগে আমাৰ স্বাস্থ্য বিভাগে তেওঁলোকৰ ভিলেজ হেলথ চেনিটেশ্যন এণ্ড নিউট্ৰিশ্যন কমিটিৰ দ্বাৰা অনুষ্ঠিত কৰাব। তাতে আমাৰ মেইনলি হাইপাৰটেনচন, ডায়েবেটিক, অৰেল কেঞ্চাৰ, ব্ৰেষ্ট কেঞ্চাৰ, চাৰ্ভিকেল কেঞ্চাৰ, চিকিল চেল এনিমিয়া, ইমিউনাইজেশ্যন ঠিকমতে হৈছেনে, আৰু TBৰ ক্ষেত্ৰত আমাৰ সজাগতা সৃষ্টি কৰা হ'ব, ডায়েগনচিছ কৰা হ'ব। TBৰ ক্ষেত্ৰত আমি ইতিমধ্যে আপোনালোকে জানে ভাৰত চৰকাৰে ইতিমধ্যে নিক্ষয় মিত্ৰ বুলি এটা আঁচনি লৈছে, যিটো আঁচনিৰ অধীনত প্ৰত্যেকজন TB বেমাৰীকে এজন যিকোনো বিষয়া হ'ব পাৰে বা ব্যক্তি হ'ব পাৰে, উদ্যোগী ব্যক্তি আহি তেওঁক মিনিমাম 3,000 ৰুপি ছমাহৰ কাৰণে তেওঁক দি পেলাই সুষমাহৰ ব্যৱস্থা কৰি দিয়ে, যিটো TBৰ ক্ষেত্ৰত অতি প্ৰয়োজনীয়। গতিকে এইফালৰ পৰা আমাৰ আয়ুষ্মান সভাত সেইটো আলোচনা কৰিব। তাতে আমাৰ অন্যান্য যি চিকিল চেল এনিমিয়া কাৰ্ড থাকিব সেইবিলাক আমাৰ দিয়া হ'ব। তাত গাঁও পঞ্চায়তৰ সভাপতি, সম্পাদক বা আমাৰ যিসকল ইলেক্টেড প্ৰতিনিধি তেওঁলোকে থাকিব, বিশিষ্ট ব্যক্তিসকল থাকিব, এই কাৰ্যসূচীখিনি ইয়াত ৰখা হৈছে। আৰু যি মানে পঞ্চায়তে 100% প্ৰত্যেকটো পেৰামিটাৰত, প্ৰত্যেকটো ইণ্ডিকেটৰত এচিভ কৰিব পাৰে, সেইখনক আয়ুষ্মান গ্ৰামসভা হিচাপে তেওঁলোকক ঘোষণা কৰা হ'ব। আৰু লগতে ইয়াৰ লগতে সজাগতাৰ ক্ষেত্ৰত স্বচ্ছতা ৰখা হৈছে, প্ৰত্যেকটো আমাৰ হেলথ ইনষ্টিটিউচন আমাৰ স্বচ্ছ হয়, তাৰ কাৰণে আমি যিবিলাক গেপ আছে এইবিলাক গেপ পৰীক্ষা কৰা হ'ব আৰু স্বচ্ছতা তাত আমি দিবৰ কাৰণে চেষ্টা কৰা হ'ব। লগত ব্লাড ডনেশ্যন আৰু আপোনাৰ যিটো আমাৰ অৰ্গেন আপোনাৰ ডনেশ্যনৰ ক্ষেত্ৰত, ট্ৰান্সপ্লেণ্টৰ ক্ষেত্ৰত সজাগতা সৃষ্টি কৰা হ'ব, যাতে ব্লাড দিলে যে মানুহে যে বেয়া ক্ষতি নহয়, ব্লাড দিয়াটো উপকাৰ বা মানুহক জীৱনদান দিয়া হয় সেইটোৰ ওপৰত সজাগতা কৰা হ'ব। আৰু অৰ্গেন ডনেশ্যনৰ ক্ষেত্ৰতো এক সজাগতা কাৰ্যসূচী সৃষ্টি কৰা হ'ব, যাৰ দ্বাৰা ভৱিষ্যতে যাতে মানুহে মানুহৰ প্ৰতি ওচৰ চাপিকৈ সহায় কৰিবলৈ এটা মনোবৃত্তিৰ সৃষ্টি হয়। মাত্ৰ 2,000 টকা ডাউন পেমেণ্টে 0% ইণ্টাৰেষ্টত হলমাৰ্কযুক্ত গহনা কিনক মেহেক জুৱেলাৰীৰ পৰা। অধিক জানিবলৈ যোগাযোগ কৰক 8822857646 নম্বৰত।